Friends, মুহূৰ্ত ট্ৰেডিং উপলক্ষে দীপাৱলীৰ সময়ত মই এটা ভিডিও বনাইছিলো টপ 5 দীপাৱলী পিক্স মুহূৰ্ত ট্ৰেডিংৰ দিনা আপুনি কোন কেটা ষ্টকত ইনভেস্ট কৰিলে ধুনিয়া ৰিটাৰ্ণ পোৱা চান্স আছে সো মই ইয়াত লং টাৰ্মৰ কাৰণে পাঁচটা মান ষ্টকৰ নাম কৈছিলো সো এতিয়া মাৰ্কেট লাইফ টাইম হাই বনাইছে আৰু প্ৰায় এমাহ হবৰে হৈছে সো আজি আমি চাই লওঁ এই কিটা ষ্টকে এতিয়ালৈকে কিমান ৰিটাৰ্ণ জেনাৰেট কৰি দিছে আৰু যদি আপনি এই চান্স টু মিস কৰিছে মানে ষ্টক এটাত ইনভেস্ট কৰিব পৰা নাই তেতিয়া হলে এতিয়া আমি এই কিটা ষ্টকত ইনভেস্ট কৰিব পাৰো নে নাই হেখিনি কথা আজিৰ ভিডিওটোত আলোচনা কৰিম ঠিক আছে সো ভিডিওটো বেছি মই দিগলিয়া নকৰো সোনকালে ভিডিওটো হেগ হৈ যাব কিন্তু আপনি ভিডিওটো একেবাৰে লাষ্টলৈকে চাব ঠিক আছে সো মই ইয়াতে প্ৰথম যোনটো ষ্টকৰ নাম কৈছিলো হেতু আছিল টাটা মোটৰস সো টাটা মোটৰসে চাও এতিয়ালে কিমান ৰিটাৰ্নস দি আছে আমাক সো ইয়াতে চাও টাটা মোটৰসৰ কাৰ্ভটো ওপৰমুৱা হৈ আছে আৰু আমি ষ্টক কিটা কেতিয়া ইনভেস্ট কৰিছিলো মুহূৰ্ত ট্ৰেডিংৰ দিনা মুহূৰ্ত ট্ৰেডিং মানে 12 নৱেম্বৰ এই দিনা ঠিক আছে সো এই দিনা যদি আপনি ইনভেস্ট কৰিলে হয় তেতিয়া টাটা মোটৰসৰ প্ৰাইস আছিল প্ৰায় 650 মান ঠিক আছে সো মই ইয়াতে দেখাই আছো টাটা মোটৰসে এতিয়ালৈকে কিমান কিনি আয় জেনাৰেট কৰি দিছে আমাক সো আজি হল 7th ডিসেম্বৰ সো 7th ডিসেম্বৰ লৈকে অলৰেডি প্ৰায় 10.5% মান ৰিটাৰ্ণ আমাক দিছে বিৰাট ধুনিয়া ৰিটাৰ্ণ এমাহৰ ভিতৰতে এমাহ হোৱাই নাই এমাহৰ ভিতৰতে যদি 10% ৰিটাৰ্ণ পায় মই কও 5% ৰিটাৰ্ণ ইজ ভেৰি ফেয়াৰ এনাফ ঠিক আছে সো টাটা মোটৰস ধুনিয়া ৰিটাৰ্ণ দিছে তাৰ পিছত আৰু এটা ষ্টক মই কৈছিলো এলএনটি চাও এলএনটি 12 তাৰিখে তাৰ প্ৰাইস কিমান দেখাই আছিল এইটো মুহূৰ্ত ট্ৰেডিংৰ দিনা 3051 ৰ ওচৰে পাজৰে আছিল আৰু এতিয়া প্ৰাইস কিমান হৈ আছে এতিয়া হৈ আছে 3370 ৰ ওচৰত এইটো চাওক প্ৰায় 10.5% মান ৰিটাৰ্ণ দিছে লেস দেন আ মান্থ সো এইটো ষ্টকক বিৰাট ধুনিয়া ৰিটাৰ্ণ দিছে দেন আমি কি কৈছিলো টাইটান বুলি এটা টাটা গ্ৰুপৰ ষ্টক হয় টাইটান এইটো ষ্টক বাছি লোৱাৰ কাৰণ আছিল ফেস্টিভ সিজন আহি আছে সেই কাৰণে আমি এইটো ষ্টক ৰেকমেন্ড কৰিছিলো সো 12 তাৰিখে টাইটানৰ প্ৰাইস আছিল প্ৰায় 3300 মান ঠিক আছে সো এইখিনি মানত 3300 और আজি ইয়াৰ প্ৰাইস হৈছে 3548 সো এইটো প্ৰায় 8% মান ঠিক আছে 7% এ ধৰি লওক 8% ধৰিব না লাগে সো দুটা 10% আৰু এইটো 7% আৰু আমি কোনটো ষ্টক কৈছিলো বিএসই বম্বে ষ্টক এক্সচেঞ্জ কাৰণ এতিয়া ডিমেট একাউন্টৰ সংখ্যাটো exponentially grow হৈছে মানে আমাৰ ইন্ডিয়া ৰাইজে লাহে লাহে ষ্টক মাৰ্কেটৰ প্ৰতি আগ্ৰহী হৈছে সেই কাৰণে ডিমেট একাউন্টৰ সংখ্যা বাঢ়িছে সো ডিমেট একাউন্টৰ সংখ্যা বঢ়া মানে বিএসই এনএসই ৰ প্ৰফিট হোৱা আৰু ষ্টক মাৰ্কেট ৰিলেটেড যিমান কোম্পানী আছে ইহঁতৰ প্ৰফিট হোৱা ঠিক আছে সো 12 তাৰিখে বিএসই ৰ প্ৰাইস আছিল এইটো 12 তাৰিখ সো 2090 মান ঠিক আছে আৰু এতিয়া প্ৰাইস হৈ আছে 2000 প্ৰায় 500 মান সো এইটো চাওক বিৰাটে ধুনিয়া ফ্যান্টাস্টিক ৰিটাৰ্ণ বুলি কম দেখিছে নে কিমান প্ৰায় 19% সো এমাহৰ ভিতৰত 19% ৰিটাৰ্ণ মানে সুপাৰ বুলি ক'ব লাগিব আউটস্ট্যান্ডিং বুলি ক'ব লাগিব সো এইটো বিৰাট ধুনিয়া ৰিটাৰ্ণ দিছে আৰু লাষ্ট আৰু এটা মই ষ্টক কৈছিলো হেতু আছিল বেংকিং সেক্টৰৰ পৰা ইন্ডাসইন্ড বেংকৰ ৰিটাৰ্ণটো এবাৰ চাই লওক সো 12 তাৰিখে এইটো 12 তাৰিখ সো ইয়াৰ পৰা 12 তাৰিখ মানে ইয়াত সো 1500 মান আছিল আৰু এতিয়া প্ৰাইস হৈ আছে 1508 সো মই এটো মার্ক টু মার্কেট বুলি কম মানে না প্রফিট দিছে না লস দিছে ঠিক আছে সো একে জায়গাতে আছে সো আউট অফ 5 স্টক 4টা স্টকে আমাক বিৰাট ধুনিয়া ৰিটাৰ্ণ দিছে অকল ইন্ডাসইন্ড বেংকটোৱে মার্ক টু মার্ক দেখাই আছে মানে জিমানত কিনিছিলো হিমানতে ট্ৰেড কৰি আছে সো একো নাই আমি সদায় পোর্টফোলিও বনাব লাগে আৰু পোর্টফোলিওটো সদায় ডাইভারসিফাই কৰিব লাগে আৰু ডাইভারসিফাই কৰাৰ মেইন উদ্দেশ্য এইটোৱে কাৰণ পাঁচটা ষ্টকে কেতিয়াও আপোনাৰ ইকুৱেল ৰিটাৰ্ণ জেনাৰেট কৰি নিদিয়ে কিছুমানে অলপমান বেছি ৰিটাৰ্ণ দিব কিছুমানে কম ৰিটাৰ্ণ দিব আৰু কিছুমানে নেগেটিভ ৰিটাৰ্ণসও দিব পাৰে কিন্তু ওভাৰঅল আপোনাৰ পজিটিভ ৰিটাৰ্ণ হ'ব লাগিব সো দ্যাট ইজ দা মেইন মটো অফ ইনভেস্টমেন্ট ঠিক আছে সো ওভাৰঅল যাতে আপনি প্ৰফিটত থাকে হেতু হ'ব লাগে ঠিক আছে সো বিৰাট ধুনিয়া আপনি যদি এভারেজ কৰি চাই এইটো अराउंड 9-10% মান তো হ'ব চাৰিটা ষ্টক বিৰাট ধুনিয়া ৰিটাৰ্ণ দিছে অকল এটা ব্ৰেক ইভেনত আছে
সো মই 9-10% ৰিটাৰ্ণ টু এমাহৰ ভিতৰত বহুত আউটষ্টেণ্ডিং ৰিটাৰ্ণ বুলিয়ে কম বছৰত যদি আপুনি 15-20% ৰিটাৰ্ণছ পাইছে সেইটো বিৰাট ধুনীয়া ৰিটাৰ্ণ যদি 25-30% পায় সেইটোতো বহুত ভাল বুলিয়ে ক'ব লাগিব সো যিয়ে নহওক এইকেইটা ষ্টক সিলেকশন আমাৰ ভালে আছিল সো এতিয়া কারেন্ট পজিশনত মানে এতিয়া নিফটি লাইভ হাই বনাইছে ব্যাংক নিফটিও বনাইছে সেন্সেক্সও বনাইছে সো এইটো মুহূৰ্তত এইবিলাক ষ্টক ইনভেস্ট কৰাটো ঠিক হ'বনে নাই সো নো ডাউট এইকেইটা ষ্টক মই লং টাৰ্মৰ কাৰণে ৰেকমেন্ড কৰিছিলো সো ডেফিনেটলি ষ্টক কিটাৰ ফান্ডামেন্টালস বিৰাটে ভাল হ'ব কিন্তু যেহেতু মার্কেট লাইভ হাইত আছে সো লাইভ হাইত ষ্টক মার্কেটত ইনভেস্ট কৰাটো অলপমান ৰিস্কি হয় সো কোন মুহূৰ্তত কেনেকে কারেকশন দেখাব শার্প কারেকশন দেখাব হেতু কোনেও নাজানে গতিকে যদিও ভাল ষ্টক এতিয়া অলপমান ওভাৰভ্যালুড হৈ আছে অলপমান কারেকশনত আপনি বাই কৰিব পাৰে যদি 5-10% মান কারেকশন দেখায় তেতিয়া বাই কৰিলে বহুত ভাল হ'ব সো এট দিস মোমেন্ট অলপমান ওভাৰভ্যালুড সো অলপমান ওয়েট কৰক যদি কারেকশন দেখায় অলপমান প্ৰাইসটো কমি যায় তেতিয়া বাই কৰাটো ভাল হ'ব সো ফান্ডামেন্টালি ফ্যান্টাস্টিক কোম্পানি কিন্তু হা মই এটা ডিসক্লেমার দিব বিচাৰিম সো মই এজন সেবি ৰেজিস্টাৰ্ড এডভাইজৰ নহয় বাট মই মাৰ্কেটত বহুত দিনৰ পৰা আছো সো যিয়ে নহওক আপুনি যদি ইনভেস্ট কৰে নিজৰ ফাইনান্সিয়াল এডভাইজৰৰ লগত কনসাল্ট কৰিহে ইনভেস্ট কৰিব সো এনেও এইখন কিতাপ দা ৰিচেষ্ট ম্যান ইন বেবিলন এইখন কিতাপত লিখা আছে যে যদি আপনি নাজানে কেনেকে ইনভেস্ট কৰিব লাগে তেতিয়া হলে সদায় এজন গুৰু ধৰিব লাগে বা এজন প্ৰফেশনালৰ গাইডেন্স ল'ব লাগে গাইডেন্স লোৱাৰ পিছতে ইনভেস্ট কৰিব লাগে নহলে লেনে কা দেনা পৰ যায়গা ঠিক আছে সো ফাইনালি মোক এতিয়া কক আপনি বাৰু জানিব বিচাৰেনে ষ্টক এটা কেনেকে বাছি উলিয়াব লাগে লং টাৰ্মৰ কাৰণে যেতিয়া আপনি ইনভেস্ট কৰিব ষ্টক কেনেকে বাছি উলিয়ায় সো যদি হেতু জানিব বিচাৰিছে তেতিয়া হলে কমেন্ট বক্সত লিখি দিব লং টাৰ্ম বুলি সো মই তাৰ ওপৰত এটা ভিডিও বনাই দিম সো যিয়ে নহওক ভিডিওটো একেবাৰে শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম